301 अधीन मोक एटा गुरुत्वपूर्ण विषय उपस्थापनार सुविधा दियार कारणे मैं आपनाक धन्यवाद ज्ञापन करिलो। आरो विषयटो एटा अति गुरुत्वपूर्ण विषय और আজি এই বিষয়টোত শূন্যকালীন ঘণ্টাতো মুখ্যমন্ত্রী মহোদয়ে প্রসঙ্গত কিছু কথা কৈছে আৰু ইয়াত মুখ্যমন্ত্ৰী মহোদয়ে যেটো অসমত আৰক্ষীৰ আধুনিকীকৰণৰ যেটো পদক্ষেপ লৈছে আৰু এই বাতৰিত আহিছে আসলতে আমি তেখেতক ধন্যবাদ জ্ঞাপন কৰিছো। ইতিপূৰ্বে তেখেতে কাৰ্যভাৰ গ্ৰহণৰ পিছতেই আৰক্ষী বিষয়াসকলক মাতি বিভিন্ন স্তৰৰ তেখেতসকলক যেটো তৎপৰতা অৱলম্বন কৰিব দিছে বা অসমৰ পৰা অপৰাধ মুক্ত অসম গঢ়াৰ ক্ষেত্ৰত তেখেতে যিখিনি উদ্যোগ লৈছে আমি ধন্যবাদ জ্ঞাপন কৰিছো। আৰক্ষী বিভাগৰ আধুনিকীকৰণৰ কাৰণে কিছুমান পদক্ষেপ লৈছে, সেইটো এটা অসমৰ কাৰণে ভাল খবৰ। আৰু ইয়াতে অধ্যক্ষ মহোদয় বাতৰিটোত কোৱা হৈছে যে আৰক্ষী আধুনিকীকৰণ কৰিব গ'লে যদি মেন পাৱাৰৰ শৰ্টেজ থাকে তেনেহলে নিশ্চয় বহু ক্ষেত্ৰত সেই কামখিনি কৰিব পৰা নাযাব। তো মুখ্যমন্ত্ৰী মহোদয় সেইখিনি উত্তৰ দিব ইয়াত মানে কিমান সাব ইন্সপেক্টৰ পদ খালি হৈ আছে, কিমান কনস্টেবল, কিমান লেন্স নায়ক, এনেকৈ কিমান হাজার খালি আছে বা এটো কেনেকে পূৰণ কৰিব সেই কথাটো তেখেতে দিব। বাতৰিত আছে মই গোটেইখিনি ক'ব যোৱা নাই যিহেতু তেখেতে নিশ্চয় চাইছে, কিন্তু এটা কথা এই ক্ষেত্ৰত আমি ক'ব বিচাৰিছো যে এই কেইদিন যোৱাকালিও পবিত্ৰ সদনত উপাধ্যক্ষ মহোদয় এই বিষয়টো লৈ আলোচনা হৈছে। মুখ্যমন্ত্রী মহোদয় তেখেতে বহু গুরুত্বপূর্ণ কিছুমান কথা কৈছে। আজিও শূন্যকালীন ঘণ্টাত বিষয়টো লৈ আলোচনা হৈছে আৰু কেইবাদিন চৰ্চা হৈ আছে। এই কথাটো আমিও জানো যে আৰক্ষী বিষয়াসকলৰ মাজত বহুত আৰক্ষী বিষয়া আছে যিসকলে আন্তৰিকতাৰে কাম কৰে, অসমখনক অপৰাধমুক্ত কৰাৰ ক্ষেত্ৰত যথেষ্ট ভাল জীৱনৰ নিজৰ জীৱনৰ বাজি লগাইও কাম কৰে। তেওঁলোকৰ প্ৰতি আমাৰ সদায় তেওঁলোকৰ প্ৰতি আমাৰ সন্মান, শ্ৰদ্ধা আৰু তেওঁলোকৰ যেটো একনিষ্ঠতা তাৰ প্ৰতি কিন্তু আমাৰ আন্তৰিকতা বা তেওঁলোকক আমি সদায় চেলুট দিওঁ। কি আৰু বিপৰীত ক্ৰমে আকৌ একাংশই তেওঁলোকে ক্ষমতাৰ মিছিজও কৰে, সেইটোও আছে। আমি সকলো আৰক্ষী বিষয়াক যেনেকৈ সমানে চাৰ্টিফাই কৰিব নোৱাৰোঁ যে সকলোৱে ভাল আন্তৰিকতাৰে কৰে, এইটোও ক'ব নোৱাৰোঁ যে কোনেও আকৌ তেওঁলোকে পাৱাৰৰ মিছিজও নকৰে। গতিকে এই ক্ষেত্ৰত এটা মধ্যম পন্থাৰে যাব লাগে। আমি যেটো মুখ্যমন্ত্ৰী মহোদয় কম যে অসমক ড্ৰাগস মুক্ত অসম গঢ়াৰ ক্ষেত্ৰত এতিয়ালৈকে যোৱা 2 মাহত যেটো অগ্ৰগতি তাক আমি শলাগিবই লাগিব। সকলোৱে ধন্যবাদ জনাম মুখ্যমন্ত্ৰী মহোদয়ৰ উদ্দেশ্যক আমি ধন্যবাদ জনাইছো। আৰু লগতে আৰক্ষী বিষয়াসকলৰ মনোবল বৃদ্ধি কৰাটো এটো এটা অতি গুৰুত্বপূৰ্ণ কথা। মনোবল বৃদ্ধি কৰিব লাগিব, মুখ্যমন্ত্ৰী মহোদয় যিখিনি কৰি আছে আমিও তাৰ লগত একমত, সম্পূৰ্ণ সহমত। কিন্তু এই যে এনকাউন্টাৰ সম্পৰ্কত যিখিনি কথা আজিও মুখ্যমন্ত্ৰী মহোদয় শূন্যকালীন ঘণ্টাত কৈছে আৰু তাৎপৰ্যপূৰ্ণ কথাটো হল যে মানবাধিকাৰ আয়োগে 600টো কেস ৰুজু কৰিব লগা হৈছে। তেওঁলোকে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি তদন্ত আৰম্ভ কৰিছে যেহেতু বিষয়টো লৈ অসমত সাংঘাতিক এটা ৰিপাৰকেশন হৈ আছে। আৰু এই ক্ষেত্ৰত এটা কথা আমি যেটো বিগত দিনৰ ঘটনাক্ৰমৰ পৰা আমি যেটো বুজি পাইছো মানে উপাধ্যক্ষ মহোদয় কৰবাত যদি এটা অতি বেয়া দুৰ্দৰ্শ অপৰাধী যদি এনকাউন্টাৰত মৃত্যু হয় বা পুলিচৰ গুলি খাব লগা হয় আমি দেখিছো ৰাইজে বেয়া নাপায়, ভালেই পায়। উদাহৰণ হিচাপে যেটো মুখ্যমন্ত্ৰী মহোদয়ে ইতিমধ্যে পাঠাৰ কথাটো ক'লে যে পাঠাক যে গুলি কৰা হল কোনেও বেয়া পোৱা নাই, কোনো ধৰণৰ তাত প্ৰতিক্ৰিয়া নাই, কোনেও এটোলৈ আন্দোলন কৰা নাই। কিন্তু কৰবাত দেখিছো আকৌ কাৰোবাক গুলি কৰাত এনকাউন্টাৰত সেইটোলৈ আকৌ গাঁৱৰ মানুহে প্ৰতিবাদ কৰিছে, ধৰ্ণা সমদল তেনেকুৱাও হৈছে। তাৰমানে এই কথাটোৰ পৰা এটা কথা প্ৰমাণ হয় যে মানুহেও কম বেছি জানে কোন মানুহ কেনেধৰণৰ কাম কাজৰ লগত জড়িত, কোন কিমান দুৰ্ধৰ্ষ এইবিলাক অঞ্চলবাসী বা ওচৰ চুবুৰীয়া লোকসকলে গম পায়। গতিকে তেনেকুৱা এটা মানুহ এনকাউণ্টাৰত মৰি গ'লেও মানুহে জানে যে এইটো সঁচাই বেয়া মানুহ, এইটো সদায় এনেকুৱা হয়, তেতিয়া তাৰ ফেভাৰত কোনো মানুহ ওলাই নাহে, এনেকুৱাও হয়। গতিকে কথাবিলাক হ'ল আমি আৰক্ষী বিষয়াসকলকো দোষাৰোপ কৰিব বিচৰা নাই যে তেওঁলোকে সকলোকে এটা ফেক এনকাউন্টাৰ কৰিছে, সেইটোও ক'ব বিচৰা নাই আৰু এইটো চাৰ্টিফিকেটো দিব বিচৰা নাই যে সকলোকেইটাই মানে এনেধৰণৰ হৈছে। কৰবাত হয়তো আমি শুনিছো কিছুমানে কৈ আছে মুজামেল খান বা কাৰোবাৰ কথা যে তেওঁলোকে আত্মসমৰ্পণ কৰিছিল বিভিন্ন চেনেল ধৰি পেলাই। আত্মসমৰ্পণ কৰাৰ পিছত তাত এনকাউন্টাৰ হয়তো তেওঁ আত্মৰক্ষাৰ কাৰণে বা পুলিচক গুলিওৱাৰ প্ৰশ্ন নাথাকে। যদি এনেকুৱা ধৰণৰ কথা হয় সেইবিলাক অলপ ভালকৈ ভুগিয়াই চাব লাগে। जोने आत्मसमर्पण कर एनकाउंटर कर कथाटो नाथाके साधारणते गतिके मुख्यमंत्री महोदयक मैं एई क्षेत्रत अनुरोध जनाम जाते आरो अलप कठोर दृष्टि एटा हेन दृष्टि राखे जाते अपराधमुक्त असम गढ़त आरो जाते एने धৰণৰ অভিযোগ কেতিয়াও নাহে আৰু লগতে আধুনিকীকৰণৰ ক্ষেত্ৰত আৰু এটা দাবী মই কৰিব বিচাৰিছো উপাধ্যক্ষ মহোদয় কেতিয়াবা আৰক্ষী বিষয়া পাৰিলে যেতিয়া তেওঁলোকে কৰবাত অপৰাধী ধৰিব যায় হেৰি কৰে আৰু স্বচ্ছ হ'ব যদি এটা কেমেৰাম্যান ফটোগ্ৰাফাৰ লগত যায় যদি আৰক্ষী যেতিয়া আৰক্ষীয়ে কাম কৰিব অপৰাধীজনক ধৰিব যদি ভিডিও কৰে সম্ভৱ যদি হয় কেতিয়াবা দিনত এটা পৰামৰ্শ আমি দিব বিচাৰিছো কেতিয়াবা দিনৰ ডে লাইটত এনেকুৱা হয় যে তেওঁলোকে ভিডিওগ্ৰাফিও কৰিলে তেতিয়াতো कथाटो एटा एविडेंस थाकि जाय जे सेम अनुजन जे आरक्षी गुलियाब बा उद्यत होय किबा होय एटा एविडेंस आरक्षी दिबो पारे एते अंतत क्वेश्चन तो ना हेबो माने आधुनिककरण क्षेत्र एनेको आरो किछुमान साइंटिफिक चिंताधारा आमी करिबो पारो नेकि आरो तार लगे लगे उपाध्यक्ष महोदय आपनाक जरियते মই मुख्यमंत्री महोदय जेतु उत्तरটো दिबो आरो एटा কথা মই কব বিচাৰিছো এই কিছুদিন আগৰ পৰা এনেকুৱা হল যে যত যি সকল ভূ ব্যৱসায়ী তেওঁলোকৰ পৰা व्यवसाय गरुबिलक आरक्षी सीज कर कथा ना जो एक्जिस्टिंग लर ल मते करा ना क्या बेचार जी एक्जिस्टिंग ल आते करा ना और इतना जी बिल इंट्रोड्यूस मैं शेष मोर पॉइंट किन्तु एनेका घटना हल मोर समष्टित नगाँव मरिगाँव डिस्ट्रिक्ट मैं देखी चोर चापरिर एनेका जिसके निजर घर 5टा 10टा गरु पालन करे कोनोबाई फोन कर दिसे निजर पालन करा माने मानुबिले मोक फोन करे कलो मैं व्यवसायी नहय किनि आना नाई और एटा घटना कि हय चोरचापरी जेहेतु 3-4 माह पानी तलत थाके तार जितु लैंड सार्फेस तार उपरत प्राय 10-12 फुट लैके पानी थाके तार गरुबिलक 3-4 माह बाम एरिया लय आने मथाउरिर भितरत 3-4 माह तात राखे নহলে গৰু পানী উঠাই লৈ এক হৈছে কন্ট্ৰোল কৰক প্লিজ 1 মিনিট শেষ কৰি দিছো 1 মিনিট নালাগে আপোনাৰ 5 মিনিট শেষ কৰি দিছো উপাধ্যক্ষ মহোদয় ট্ৰাই টু কনক্লুড প্লিজ ন মই কনক্লুড কৰি আছো জাস্ট মোক খালি চান্সটো দিয়ক শেষ কৰিবলৈ চান্সটো দিবলৈ সময় নাই টাইম মই পয়েন্টটো যেটা আৰম্ভ কৰিছো জাস্ট শেষ কৰিলে মোৰ শেষ হৈ যাব মানে ইন্টাৰভিউ কৰি থাকলে টাইমটো বেছিহে গৈ থাকে সেইকাৰণে কৈছো উপাধ্যক্ষ মহোদয় যে নহও এতিয়া মই কৈছো চৰচাপুৰীৰ যি সকল ভূপালকে ये अपने खबर लगे गम पा मुख्यमंत्री महोदय 3-4 माह सको गरुबिल बामत लै आने पे इते राखे चरत जैसे बानपानी शुकाई जो पीछत आक निजर जेगाल लै जाए जिमान गरु लै आनी आसे नावत आनी आसे गोटे क्या सीज कर लै गए नावसह गृहस्थर गरु पानी कमिले लै जाब गति आरक्षी भूमिका मुख्यमंत्री महोदय अनुरोध दृष्टि राखे ठीक है गृह दफ्तर मुख्यमंत्री डांगरिया मुख्यमंत्री डांगरिया उत्तर दिबो प्लीज सिट डाउन नो प्लीज सिट डाउन प्लीज Sit down, please. No consideration. Please sit down. Please. Sit down, please. Please sit down. Please sit down. माननीय मुख्यमंत्री आरो सर आम नगाँव जिला केबारमान इंटरव्यू होइसे किंतु आजिलके अपॉइंटमेंट हुआ नाई माननीय उपाध्यक्ष महोदय सम्मानीय सदस्य रफिकुल इस्लाम डांगरिया क्या कब खुजी किन्तु डिवाइस नाई कारणे कथाटो अहा नाई किन्तु एसेम्बली चलि थका समय बहुत केटा आमी सुविधा पाम और आपनार प्रश्न निश्चय मैं उत्तर दिबोले यत्न करिम माननीय सक लेट द हाउस बी इन अर्डार गतिके आजि तो आमी रमेन दाकु কৈছো जे कब नालागे बुली गतिके जी नहक एज एंड व्हेन हि विल रेज सम जीरो आवर विल रिप्लाई माननीय अध्यक्ष महोदय सम्मानीय सदस्य आमिनुल इस्लाम डांगरिया एटा सिनियर बुली कब लगभग नटिफाई हो गए सो गति जी प्रश्न आनिसे बा कथा आनिसे बेसिकली तार मैं उत्तर देवव्रत शइकिया डांगरिया विरोधी दलपतिगराकिया प्रश्न तो रेज कर अलमोस्ट मैं एक धৰণৰ उत्तर दिशो कथाটো हल जे आमी एटा कथा जानिब लगिब जे क्राइम समाजत आसे आरो क्राइम समाजत होय आसे जदि कोनोबा विधायके कय जे मोर समस्थित कोनो क्राइम नाई तार गरु सिरियो नाई चुरियो नाई डकाइतो नाई हेतु तो आइडियल अवस्था कि जीहेतु आमी जानो समाजत क्राइम आसे गतिके क्राइमर इन्वेस्टिगेशन पार्ट पुलिसक दिब लागे আজি যদি কোনোবা গৰু চৰত আছে বামলৈকে উঠি আহিছে পুলিশে তাক ধৰি লৈ আহিছে জুডিচিয়াৰী উইল ডিসাইড পুলিশে যদি ভুল কৰিছে কিন্তু আমি যদি বিধায়ক যাৰ কাম হৈছে আইন বনোৱা আমিয়ে বনোৱা আইনখনৰ এগেইনষ্টত যদি আমি গৈ কথা ক'ব আৰম্ভ কৰোঁ আৰু সকলো ক্ৰাইমৰ জুনে বেসিক্যালি ক্ৰাইম কৰে সবৰে একোটা জাস্টিফিকেশন থাকে যে মই কিয় কৰিবলগীয়া হ'ল जदि कोनोबाई कय जे सपोज मैं किहर कारणे सुप्रीम कोर्टे कैसे जे गाड़ीत 9 टनतक बस्तु नुठाब तारो मानुहे कब ठीक आसे 9 टनर बस्तु आसे किन्तु 9 टनत तो लाभ नहय मैं इन्स्टलमेन्टे इमान दिब लागे गतिके मैं केनेके चलिम एटा एई प्रश्नटो पुलिस आरो एनफोर्समेन्ट इन्स्पेक्टरे उत्तर दिब नोवारे सुप्रीम कोर्ट आफ्टर हियरिंग अल पार्टीज जदि कय जे 9 टने उठाब लागे रास्ता ट्रेफिक इन्स्पेक्टर जने सुप्रीम कोर्टर ऊपर गई तो कथा कोनो इंटरप्रिटेशन करिब नोवारे गतिके आइन तो हल व्हेन ए पुलिस ऑफिसर कम्स टू नो अबाउट एन कमीशन ऑफ ए ऑफेंस पुलिस ऑफिसर विल गो एंड टेक एक्शन अकॉर्डिंग टू हिज विजडम नाउ एमएलए मंत्री आमी यात एकु मातिब नोवारो अंडर सीआरपीसी एंड आईपीसी दैट मैटर विल गो टू द कोर्ट Court will finally say that whether it was a wrongful prosecution or whether it's a prosecution done on honesty, truthfully. Eta ami jodi koi diu, prottek to crime ore jodi ami ko je nohoy iyar pisot enekua asil, jibilake oporat kore, teolukor monot eta dharanar srishti hobo, je ami jodi hosai misai alop goi amar local MLA osot goi kandi diu. মানুষজনৰ হৃদয়টো গলি যাব আৰু মানুষজনে এই ধৰণৰ পজিশন এটা লব আজি আপোনালোকে চাওক যে যদি ক্ৰাইমৰ এগেইনষ্টত জিৰো সহনশীলতাৰ কথা এটা নকয় সেই ক্ৰাইমৰ বলি কিন্তু কালি মোৰ লৰা ছোৱালীও হ'ব পাৰে যেতিয়া ধৰ্ষণ হয় সেই ধৰ্ষণকাৰী ছোৱালীজনীক মোৰ ছোৱালী বুলিও ভাবিব পৰাৰ ক্ষমতাটো মোক লাগিব আজি তো কোনেও এইটো অস্বীকাৰ কৰিব নোৱাৰে যে জালুকবাৰীটো ক্ৰাইম হয় ঢিঙটো ক্ৰাইম হয় ৰূপহীটো ক্ৰাইম হয় গতিকে ক্ৰাইম হলে পুলিচক কাম কৰিব দিয়ক এই ধৰণৰ জাস্টিফাইং যদি আমি কথা কওঁ যে আমাক ওচৰত কোনোবাই কান্দিলে মনটো গলি গল টিভি ষ্টুডিঅত গৈ আৰম্ভ কৰিলো ইয়াত কৰিলে তো আমাৰ কাম নহয় আমাৰ মোক কোৱা কাৰণে দুই এজনে বেয়া পাইছে সিদিনাখন কোনোবা যদি এমএলএ গৈ কয় আপুনি কৰ্মচাৰী 10টাত আহিব লাগিব 12টাত আহিব লাগিব আরে বাবা এমএলএ কামটো এটু নহয় কোনবা যদি কয় মিউনিসিপালিটিত বহি পালে কি ট্যাক্স উঠিছে ট্যাক্স উঠা নাই ৰেজিষ্টাৰ বহি চোৱা আৰম্ভ কৰে এটো এমএলএৰ কাম নেকি গৰিমা আছে ন আজি থানাৰ ওচিয়ে কি কৰিছে এসআই কি কৰিছে এটো আমি বিধানসভাত কম নেকি তাৰ কাৰণে গৱৰ্ণমেণ্টে জুডিচিয়াৰী কিমান পুঁজি দিছে কোৰ্ট পাতিছে তেওঁলোকে দিছ ইজ এ ৰেসপন্সিবিলিটি অফ জুডিচিয়াৰী আজিকালি আমাৰ এটা টেন্ডেন্সি হৈছে A MLA encroaches the space of judiciary. A MLA wants to encroach the space of executive. Amar bikhoya hokole parile assembly ta hi bujai diye jane na etu ain apnalokor bhul hoise bikhoya hokole assembly ta hi bo khuje ako legislature e judiciary upor kotha kobo judiciary e legislature upor kotha kobo etu to nohobo the powers are defined police e bhul korile it will be handled by judiciary अपना जोड़ी किबा स्पेसिफिक केसत किबा इश्यू आसे एज ए एमएलए जोड़ी भावे कबात अन्याय होइसे किबा होइसे आपुनी क्वेश्चन आनक मैं उत्तर दिम किन्तु जेनेरेली जोड़ी आमी कब आरम्भ करूँ एटु गरु चरते आसिल या कानिले तेतिया तो सब जेनेरेल हो गल स्टेटमेंट काली पुलिस जने भाविबो जे मैं जोड़ी एटु धरि आनो आको जोड़ी एमएलए गई विधानसभात कय एटु तो अमुकर परा आना तमुकर परा आना कारण पुलिस आपनाक सफाई दी बना है किरो पुलिस और एरेस्ट कोरीले अपराधी फैमिली बुर एमएलए घर ताही पाए आरु सब अपराधी है कोई जे मुर सामी निरोपराधी सब अपराधी है कोई मुर बाबा निरोपराधी हमारे सोचा है कांडे ऐने के कांडे मुर ऐने को लगे जन भाई यार भूलोते हैं ताकलो गोल निकी पिछोट है जनों पर कोटे जजमेंट दिए जन हो एटू प्रूव आसिले कारण एगेंस्टर कथा खिनि आही तो एमएलए नकय মই যেটু কৰিছো এটুটো কেতিয়াও আহি এমএলএৰ আগত কোনেও স্বীকাৰ নকৰে হেকানে আমাৰ খৰলতা আৰু মানুহক কাম কৰাৰ আমাৰ যেটু নেচাৰেল টেন্ডেন্সি সেইটো আমি অপব্যৱহাৰ হ'ব দিব নালাগে যদি আপোনাৰ কিবা বিশেষ তথ্য আছে যে এই কেছটোত পুলিছে ভুল কৰিছে মোক জিৰুৱাৰত আনক মোক কোৱেশ্চন আনক মই আনসাৰ দিম খুদি পালে কিন্তু এটা জেনেৰেলাইজ ষ্টেটমেন্ট যদি দি দিয়ে যে ঢিঙত কোনো গৰু চুৰে নাই रूपहित कोनो गरु चुरे ना हेनेके हब पारे नेकि कोन समस्थित चुरी ना गतिके आमार विधायक डांगरे एनुका कले जे ढिंग आरु रूपहित केतियाबा महात्मा गांधीर एखन आश्रम आसिल सब मानुहे तत गांधीजीर मते चले तत कोनो क्राइम टाइम एको नहय हेतु तो हब नोवारे आमार तो जालुकबारीत महात्मा गांधी आही गइसे तार पिछतो तत क्राइम हय चुरी हय नहले किय पुलिस थाना लागिबो हेकाने जेनेरेलाइज स्टेटमेंट नहय जोदी स्पेसिफिक केसर आपनालोके भावे जे देयर इज अ हाई हैंडेडनेस पुलिसे बेया करिसे पुलिसे भूल करिसे मुक एकेबारे केस नम्बर दी प्रश्न आनक मैं केस नम्बर दी उत्तर दिम किन्तु आपनालोके जोदी कोइ थाके इ बामत थाके इ खालत थाके इ पहाड़त थाके इ पर्वतत थाके एतले ढिंग आरु उपहिपा थाना बिलाके उद्र करि दिउ तत कि आसे थाना क्राइमे नाइ आपनार मते गरु चुरटु हय मुक किमान मानुहे ढिंगर पर एसएमएस दिए जुआकाली मैं एजन मुक एजन जार्नेलिस्टे कैसे केदिनमान आगते ढिंगत एजन मानुहक पुलिसे किबा एनकाउंटर मरिसे फाइन कि होइसे कि हुआ नाइ प्रश्न खुधिले आमी उत्तर दिम किन्तु जुआकाली एजन व्यक्ति मुक फोन करि कले जे मोर घरत एजन देउताक आहिसे आहि पेलाय कैसे हेइ मानुजने हेइ स्वालीजनी घरत हुमाय अत्याचार करिसिले आर स्वालीजनी पिছত मरि गल एके मुसलमान स्वाल जी जन व्यक्तिक लय अलप एकेटा दिन आमार ढिंगर विधायक अलप कष्ट पाइ আছে টিভি টিভিত ঘুরি আছে মই দেখিছো ইজন ব্যক্তিও কিন্তু আপোনাৰ সমষ্টিৰে আছিল জিটো ফ্যামিলি জুৱাকালি কোনবাটা চ্যানেলত উলাইছেও জিটো ফ্যামিলি দেউতাকে আহি কলে যে মোৰ 7 বছৰীয়া নে 9 বছৰীয়া ছোৱালীজনীকে মানুতে অত্যাচাৰ কৰিলে পিছত ছোৱালীজনী মৰি থাকিল हेजनी तो अपनारे समस्तर छाली एम एल ए दुर्बल मानुहर लगत ठिय हब शिक पोर पभार्टी डाउन ट्रडेन ये मानुहर लगत ठिय हब लगे जेतिया एम एल ए गम पा जे एम एल ए आमार यात बहुत सर्वहारा आसे किन्तु सर्वहाराटो आसल कि व्हेन योर सिम्पेथी लाइज उइथ द पोर डाउन ट्रडेन तेतियाहे आपनार दैट सिम्पेथी इज नट मिसप्लेस सिम्पेथी आजिकाली आमी पावरफुल मानुहक एटा मैं देखिछु जे इमान मानु पृथिबीत अनाहारत मरिसे पृथिबीत बहुत धৰণৰ घटना चलि আছে आमी एकेदिन हाउसत এনেকুৱা কৰি দিলো যে হে গৰু বেপাৰী কেটা কোৱা ড্ৰাগছ বেপাৰী কেটাই জানা যে সিহঁতিহে অসমত সমস্যা হৈ গল ইহঁতৰ কিয় হৈছে ড্ৰাগছ বিক্ৰী কৰাটো সমস্যা নহয় এতিয়া গৰু চুৰাং ব্যৱসায়টো সমস্যা নহয় হিউম্যান ট্রাফিকিংটো সমস্যা নহয় एकेटा किय पुलिसे धरिले ठीक आछे अहाकालिर पुरा डोसा आमलेट खुवाई पेलाय तक लय आहिब লাগিব तेनाकेतो নহব গটিকে জ্যেষ্ঠ আমিনুল ইছলাম ডাঙৰীয়াক কৈছো যে ঢিং সমষ্টিত ক্ৰাইম বন্ধ কৰিব লাগিব আৰু একানে পুলিশ তাতে মই এক্সট্ৰা টাব হ'ব কৈছো আৰু দুই এটা প্লেটুন তাতে যাদে বেছি দিম আৰু একেবাৰে তাত গৰু চুৰ হত্যা ধ্বংস সব বন্ধ হ'ব লাগিব কাৰণ আপোনাক মই বেছি ভাল পাওঁ आपनार समस्टिटो ल एन्ड अर्डार फालर परा होम मिनिस्टार हिसाबे जदि मैं ठीक ठाक करिब पारो मोर बहुत ভাল লাগিব জালুকবাৰীতকৈ ঢিংখন বেছি ভাল কৰিব লাগিব বুজি পালেতো কাৰণ আপোনাৰ লগত মোৰ ইমান দিনৰ সম্পৰ্ক পুলিচৰ ওপৰত যেহেতু আপুনি মডাৰ্নাইজেচনৰ ইস্যুটো কম আছিল ইটো ইস্যু বেছি আছিল তথাপিতো মই আধুনিকৰণৰ ওপৰত দুটা এটা শব্দ কৈছো যে আমাৰ অসম পুলিচত আমি बहुतखिनि चेष्टा करिछु जाते आमार इन्वेस्टिगेशन विंग तो सफल खूब एफेक्टिव हब पारे कारण এইবিলাক এনকাউন্টার গুলি বারুদ নহয় আসলটো বিচাৰটো কোৰ্টত হ'ব লাগিব দুই এটা এইবিলাক এবাৰেশন এৰাব নোৱাৰা পৰিস্থিতিত কিন্তু মেইন কামটো কোৰ্টত হ'ব লাগিব আমি এবাৰ আনিছো কি যে 10টা আমি অসমত কমান্ডো বেটেলিয়ন কৰি যিবিলাকে আমাৰ বৰ্ডাৰ বিলাক আৰু স্পেসিফিক এৰিয়া বিলাকত আমি তেওঁলোকক ৰাখিম with some operational mandate je teo luke kam koribo paribo case register koribo paribo prottekkhon battalion ok eta ami thana lekeu convert kori rakhi dim tamne jitu e aji nagaland border ot ekdom arunacholor pra nagaland border ot jitu battalion deploy hobo teo luke kiba jodi crime dekhe ahi jate register koribo pare tamne normal battalion ot ko eketa battalion ami ola belek dhorne korim जाक आमी क्रिटिकल जगह बिलाकत आमी डेप्लॉय करी मानकासारत सपोज एटा डेप्लॉय होल बांग्लादेश सीमांत साले अहोमर सीमांत साबर कारणे अरुणाचल मिजोराम मेघालय आमार नागालैंडत थाकिले जाते इंटरस्टेट क्राइम बिलाक संगठित नहय एई धरणे आमी 10टा बेटेलियन करिब कइसु द्वितीयते जुवा काली मय अर्डर दिसु जे आमार अहोम पुलिसर जिमान रिटायर्ड एसआई आसिल 60 प्रा 65 बछर सबक आको साकरित घुराइ লৈ হব তেওলোকৰ কাম ডিউটি কৰা নহয় জিমান পেন্ডিং কেস পৰি আছে গুটেবু তেওলোকে চাই তেওলোকে সাৰ্চিট দিও আজি দিসপুৰ থানা 13000 কেস পৰি আছে তাৰ 4000 এ আমাৰ দল সংগঠনৰ বিৰুদ্ধে এই যে জনতা ভৱনত আহে ধৰ্মঘট কৰিব আহে 144 দ্বাৰা ভাঙা বুলি কেস এটা ৰেজিষ্টাৰ কৰি থৈ দিয়ে হেটৱাৰ কেতিয়াও তেওলোকে ফাইনাল ৰিপৰ্ট নিদিয়ে গটিকে মই কৈছো যে এটা এটা কৈ পৰীক্ষা কৰি এইবিলাক নুহুৱা কৰি দিও দ্বিতীয়তে আমাৰ থানা বিলাকত পুলিছে 24 ঘন্টা ডিউটি কৰে কাৰণে তেওলোকৰ মানসিকতা বিলাক অলপমান হিউম্যান সাইডটো কবাত নুহুৱা হৈ যায় আই ডু এগ্ৰি মই এনেকুৱা নহয় যে মই বুজি নাপাও আজি আপুনি ভাবক যদি মানুহে টুপনি মাৰিব নোৱাৰে মানুহজন ইৰিটেট হৈ যাব নে নাই এতিয়া আমি আমাৰ জিবিলাক বেটেলিয়নত লৰা আছিল ইহতৰ কি হয় আমি গৱৰ্ণমেণ্টে ইহতক এটা ছুটি দিও সেই ছুটিটো যদি মই নলওঁ তেতিয়ালে ৰিটায়াৰমেন্টৰ সময়ত মই 300 দিনৰ দৰমহা পাওঁ হেকাৰণে আমাৰ লৰাবিলাকে ছুটিটো নলয় যে মই ৰিটায়াৰমেন্টৰ সময়ত 300 দিনৰ দৰমহা পাম হেতু কয় আৰ্ন লিভ এণ্ড আৰ্ন লিভটো কি কৰিব পাৰি ইট কেন বি এনকেচ ডিউৰিং দা টাইম অফ ৰিটায়াৰমেন্ট সো দে এনকেচ দা লিভ They do not take leave. এটা তার ফলত কি হইছে লড়া বুলিয়াকে দেউতাক মাকক লক কৰিব নোৱাৰে পৰিবাৰৰ লগত থাকিব নোৱাৰে যদি মোৰ লড়া ছোৱালীক লগত মই নাথাকো বা মই যদি মোৰ দেউতা মাক লগ নাপাও মই যদি মোৰ লগ বন্ধু গাঁওখন দেখা নাপাও এটা সময়ত মোৰ দিলটো পাথৰ টাইপ হৈ যাব নে নাই হেকাৰণে এইবাৰ আমি সিদ্ধান্ত লৈছো সব বেটেলিয়নৰ লড়া এক মাহ ছুটিত যাব দৰমহা দি থাকিম আমি खाली देउताक माকক गई लग पा जाते दे डेभलप देयर ह्यूमन साइड आमी अलरेडी गवर्नमेंटे अर्डर कर दिलू जे कम्पालसरिली एक माह देउताक माकर लगत थाकिब लागि खाली क्वार्टर जार बेटेलियनर भितरते आसे ताक आमी 10 दिन दिसु जे 10 दिन गई देउता माक लग करिबि अदरवाइज तो फैमिली लगत थाकय एति आमी करिसु कि जे पुलिसर डिउटी तो आमी 8 घंटा शिफ्ट करिब खुजिसु 8 into 3 24 घंटा OC জন ৰাতিপুৱা আহিলে সেকেন্ড এসআই জনে ৰাতি চালে আনটো পাৰ্ট ফাৰ্স্ট এসআই জনে চালে বহুত ফোৰ্স ক্ৰিয়েট কৰিব লাগিব একেলগে আমি নোৱাৰো কিন্তু আইডিয়ালি 24 ঘন্টা নহলেও এবাৰ মই 12 ঘন্টা কৰিলো অহাবাৰ 8 ঘন্টা কৰিলো এই ধৰণে আমি আগুৱাই যাব খুজিছো সব পুলিচৰ ওপৰত বহুত বিলাক কাম অহা 1.5 বছৰ হ'ব ইনভেস্টিগেশন উইংটো আমি বেলেগ কৰিব খুজিছো যে ল এণ্ড অৰ্ডাৰ মেনেজ কৰা ওসি জনে আজি এসেম্বলি চলি আছে গুটে ডিসপুৰ থানাখন গেটত বহি আছে তো আজি যদি তাতে কোনবাই কেস দিব গৈছে লুৱা মানুহ নাই ফেসবুকত মানুহজনে খঙত এটা দি দিব যে মই গলু ওসি কো লগ নাপালো কাবাক লগ নাপালো এটা ওসি জনে কি কৰিব আমি ইয়াত বহি আছো ওসি জনটো গেটত থাকিব লাগিব আজি কবাত গভর্নর গৈছে চিফ মিনিস্টার গৈছে এমএলএ গৈছে ওসি জন উছৰত থাকিব লাগে সেই সময় থানাত ওসিক বিচাৰি না পায় সেই কাৰণে আমি ভাবিছো কিমান দূৰ সফল হ'ব পাৰো মইও না জানো ইনভেস্টিগেশন ক্রাইম ইনভেস্টিগেশন উইল বি ডিফারেন্ট law and order will be different. Jate duita ekhon thanar bhitorte duta wing thake. Jate aji assembly choli ase law and order manu din to assembly bohi thakibo. Tar karone ejon manuhe ji nyay bisari thanat jabo tar karone belek officer bohi thakibo. Ei dhoroner ideal positionot ami jabo khujisu. Eta thanat beya thanat gohali thanar kotha ulaise ami ki koribo khujisu. जे मैत्रीर अधीनत आमार 319टा थानाके आमी बनाब खुजिसु गोटेकेटा आमार प्राय 78टामान बनिले 42टा आरो बनोৱাৰ रास्तात আছে এইবাৰ মই অহা দুমাহৰ ভিতৰত গোটেকেটা থানা একেলগে সেংচন কৰি দিম আৰু যি আছে এক্সিস্টিং থানা গোটেখিনি যাতে ভাল কৰি হৈ যায় তেতিয়া আৰু এই প্ৰশ্নটো নাথাকিব এটা গৰুবিলাক আনি পেলাই কোট ৰাখিম হেতু এটা প্ৰবলেম সাহ বাগিচাত গৰুৰ গোবৰে बागिचार उर्वरता बृद्धिर क्षेत्र सहाय करे हेकाने एबार आमी भाविसु माटिओ आछे जे प्रत्येकखन चाह बागिचात आमी एखन गौशाला बनाम आरो आमी आमी पैसा दिम राखिबर कारणे जाते तार गरुटुए अर्गेनिक फार्मिंगत सहाय करे एबार आमी मैं नाजानो वित्तमंत्री पाहरिसे मनत राखिसे मैं वित्तमंत्री डांगरियाक कइसु जे सेक्स सॉर्टेड आर्टिफिशियल इन्सुमिनेशन करक तार माने मोटा गरु जन्म नहब अकल माइकी गरु बा आमी जेतु गाई बुली कओ गाई जन्म हब कारण आजिकाली मानुहे जेतिया मोटा गरु एटा जन्म हय गाखी निदिए टेंडेंसी तो थाके जे याक कसाईखाना दि दे कोनोबा आमी बिलाके की करू जे खाना परात दि थय आहो किना आमी जानु कोत जाय हेतु आमी अलप नाजाना भाव जुरि थाको এটা মানসিক সন্তুষ্টিৰ কাৰণে কিন্তু আমিও জানো যে খানাপাৰাত দিলে হয়তো পাৰে হৈ যায় এতিয়া তাৰো লাহে লাহে যেনেকৈ আগত কেতিয়াও মতা গৰুৰ ডিসকাশন নাছিলে আপোনালোকে যদি হিন্দু পৰম্পৰা পুৰণা কথাত চাই সব গাইহে কথা কামধেনু বিভিন্ন ধৰণৰ বৰ্ণনা আছে গাখীৰৰ লগত তাৰমানে আগৰ দিনত ডেফিনেটলি এনেকুৱা কিবা আছিলে যে য'ত নেকি গাই বিলাক সমাজত বেছি আছিলে যদি মই কই দিউ যে আগত কিবা কৰিছিল বুলি তেতিয়া আকো ন্যাশনাল মিডিয়া বিলাকত আহি যাব মহাভাৰতৰ কথা কলে অমুক কথা কলে গতিকে মই বিজ্ঞানৰ পৰা আঁতৰি যাব খোজা নাই বাট তাত আগৰ দিনৰ কথা বতৰা বলদ গৰু কথা আমি নুখুনুৱে কামধেনু তামধেনু অকল মহিলা গৰুৰ কথা শুনো আজিও আমি কেইদিনমান আগতে মোক ভেটেনাৰী ডিপাৰ্টমেণ্টে কলে যে যদি আমি সেক্স সৰ্টেড আৰ্টিফিশিয়াল ইনসেমিনেচন কৰিব পাৰো এটা সময় আহিব 20 বছৰ 10 বছৰ পিছত গুটে ব্ৰিড বিলাক গাই হৈ যাব বলদ গৰু নাথাকে সো এবিলাকো কৰিব লাগিব গতিকে নহলে গৰু বিলাক আনি পেলাই আজিকালি দুদিনমান থানাত ৰাখি লাহেকৈ বস্তুটো আকত এবাৰ ওচিয়ে বিক্ৰী কৰি দি আগতে ব্যৱসায়ীয়ে বিক্ৰী কৰিছিল এবাৰ ধৰি আনি এটা দুটাকৈ ওচিয়ে বিক্ৰী কৰিব ইনো কত ৰাখিব বেচৰাই এটা এক গুটে সমস্যাবোৰ আছে কি এটা সমস্যাটো দেখিতো আপুনি পলাব নোৱাৰে जेतिया मैं गरु प्रथम धरिब लागे बुली कलो पुलिसे कले जे सार गरु कोत राखिम अमुक तमुक एटा पर्वतखन देखुवाई दिले तो नहब पर्वतखन पार हब शिकिब लागिब आमार आसिल कि गुटे समस्याबिलाकर कथा কৈ দিয়ে रास्तात जाते आमी उलाब নোৱাৰো एटा आमी কৈছো নহয় प्रब्लेम আছে समस्या আছে কিন্তু মানুহ যদি এভাৰেষ্টটো বগাব পাৰিছে আমি কিয় বগাব নোৱাৰিম আমিও বগাব পাৰিম আমি পাৰ হম গতিকে দ্যাট ইজ দা ওয়ে ফৰৱাৰ্ড मैं আমিনুল ইছলাম ডাঙৰিয়াক मैं এসুৰেন্স দিছো যে ঢিঙত বেছি পুলিশ চলিব আনন্দ মিশ্ৰ ঢিঙত বেছি যাব এসপি হি উইল গো মোৰ আৰু ঢিং আমি ক্ৰাইমলেস কৰি দিম ইন নেক্সট 3 to 4 ইয়ার্স বহুত বহুত ধন্যবাদ থ্যাঙ্কস ফর ওয়াচিং প্লিজ সাবস্ক্রাইব এন্ড হিট দ্য বেল আইকন